নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আমি যিবোৰ চিত্ৰ ঘৰত লগাওঁ সেইবোৰ আমি দিনে নিশাই দেখি থাকোঁ সেইবোৰেও আমাৰ জীৱনশৈলী আৰু ভাগ্যৰ ওপৰত গভীৰভাৱে প্ৰভাৱ পেলায় বাস্তুশাস্ত্ৰত চিত্ৰৰ মহত্ব আৰু ব্যৱহাৰ সম্পৰ্কে বিস্তাৰভাৱে বৰ্ণনা কৰা হৈছে এই ভিডিঅ'টোত মই আপোনাক জনাম যে জীৱনত সুখ সমৃদ্ধি পাবৰ বাবে ঘৰত কি কি চিত্ৰ লগাব লাগে আৰু কি কি চিত্ৰ ঘৰত লগাব কেতিয়াও নালাগে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ অনুৰোধ যে সম্পূৰ্ণ কথাখিনি জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই যেন ৰামদৰবাৰৰ চিত্ৰ ৰাম দৰবাৰৰ চিত্ৰ ঘৰৰ ড্ৰয়িং ৰুমত লগালে ঘৰৰ সদস্যসকলৰ মাজত পাৰস্পৰিক মৰম চেনেহ বৃদ্ধি পায় আৰু সম্পৰ্কবোৰো মজবুত হয় শ্ৰীকৃষ্ণৰ গায়ৰ সৈতে চিত্ৰ শ্ৰীকৃষ্ণৰ গায়ৰ সৈতে বাঁহী বজাই থকা চিত্ৰ ড্ৰয়িং ৰুমত বা পূজা ঘৰত লগাব লাগে এই চিত্ৰই সৌভাগ্য আৰু ধন লাভৰ দুৱাৰ মুকলি কৰে দৌৰি থকা সাতটা ঘোঁৰাৰ চিত্ৰ দৌৰি থকা সাতটা ঘোঁৰাৰ চিত্ৰ ঘৰ বা কাৰ্যালয়ত লগালে ব্যৱসায় বাণিজ্য তথা কৰ্মক্ষেত্ৰত উন্নতি হয় ইয়াক পূব দিশত স্থাপন কৰিব লাগে যখুদা আৰু কৃষ্ণৰ চিত্ৰ যশুদাৰ সৈতে কৃষ্ণৰ চিত্ৰ গৰ্ভৱতী মহিলাৰ কক্ষত লগাব লাগে যদি আপোনাৰ ঘৰত শিশু আছে তেন্তে এই চিত্ৰ বেডৰুমতো লগাব পাৰে এই চিত্ৰই মাক আৰু সন্তানৰ মাজত স্নেহ বৃদ্ধি কৰে পানীত থকা ৰাজহাঁহৰ চিত্ৰ পানীত থকা ৰাজহাঁহঁৰ চিত্ৰ অতিথি কক্ষত লগালে ধন লাভৰ পথ সুগম হয় তাৰোপৰি এই চিত্ৰই পজিটিভ এনাৰ্জী কঢ়িয়াই আনে মহাভাৰতৰ চিত্ৰ ঘৰত মহাভাৰতৰ চিত্ৰ তথা মহাভাৰত ৰখাটো অশুভ বুলি গণ্য কৰা হয় মহাভাৰতৰ চিত্ৰ ঘৰত লগালে সেইখন ঘৰতো মহাভাৰতৰ সৃষ্টি হয় ঘৰৰ সদস্যসকলৰ মাজত মনোমালিন্য হয় আৰু ঘৰ পৰিয়ালৰ সদস্যসকলৰ মাজত কাজিয়াৰ সৃষ্টি হয় ফুলৰ চিত্ৰ ফুলৰ চিত্ৰ বেডৰুমত লগালে প্ৰতিপত্নীৰ মাজত মৰম ভালপোৱা দুগুণে বৃদ্ধি পায় ঘৰৰ সকলো সদস্যৰ হাঁহি থকা চিত্ৰ ঘৰৰ সকলো সদস্যৰ হাঁহিমুখীয়া চিত্ৰ ঘৰত লগালে ঘৰৰ সুখ শান্তি বিৰাজ কৰে এই চিত্ৰই ঘৰৰ গৃহদোষ দূৰ কৰে এই চিত্ৰ ঘৰৰ ড্ৰয়িং ৰুমত দক্ষিণ পশ্চিম দিশত লগাব লাগে নটৰাজ শিৱৰ চিত্ৰ নটৰাজ শিৱৰ চিত্ৰ বা মূৰ্তি বিনাশৰ সূচক শিৱৰ তাণ্ডৱ নৃত্য চিত্ৰ কেতিয়াও ঘৰত ৰাখিব নালাগে অৱশ্যে নৃত্যশালা কলা সংগীত অনুষ্ঠানত ইয়াক ৰাখিলে শুভফল পোৱা যায় মা সৰস্বতী দেৱীৰ চিত্ৰ সৰস্বতী দেৱীৰ বিদ্যা অধিষ্ঠাতী দেৱী মা সৰস্বতীৰ চিত্ৰ বিদ্যাৰ্থীসকলৰ কক্ষত পূব বা উত্তৰ দিশত লগালে শিক্ষাৰ্থীসকলৰ পঢ়াত মনোযোগ বৃদ্ধি পায় যুদ্ধৰ চিত্ৰ যিকোনো যুদ্ধৰ চিত্ৰ ঘৰত কেতিয়াও লগাব নালাগে এনে চিত্ৰই নকৰাত্মক শক্তি বৃদ্ধি কৰে ঘৰৰ সদস্যসকলৰ মাজত মনোমালিন্য কৰাই কাজিয়াৰ সৃষ্টি কৰে হিংচুক জীৱ জন্তুৰ চিত্ৰ হিংচুক জীৱ জন্তুৰ চিত্ৰ যেনে বাঘৰ হৰিণা চিকাৰ ইত্যাদিবোৰ কেতিয়াও ঘৰত লগাব নালাগে এনে চিত্ৰই ঘৰখনৰ শান্তি ভংগ কৰে ভগৱান ধনন্তৰীৰ চিত্ৰ ভগৱান ধনন্তৰীৰ হাতৰ অমিত কলহলৈ থকা চিত্ৰই ঘৰলৈ সুখ শান্তি আৰু সমৃদ্ধিৰ আগমন ঘটায় মা অন্নপূৰ্ণাৰ চিত্ৰ মা অন্নপূৰ্ণাৰ চিত্ৰ ঘৰৰ পাকঘৰত পূব বা উত্তৰ পূব দিশত ৰাখিলে ঘৰত কেতিয়াও অন্নৰ অভাৱ নঘটে কান্দি থকা শিশুৰ চিত্ৰ কান্দি থকা শিশুৰ চিত্ৰ ঘৰত কেতিয়াও লগাব নালাগে এনে চিত্ৰই মানসিক অশান্তি বৃদ্ধি কৰে হাঁহি থকা শিশুৰ চিত্ৰ হাঁহি থকা শিশুৰ চিত্ৰ ঘৰত লগালে ঘৰৰ পৰিৱেশ হাঁহিমুখীয়া হয় আৰু ঘৰত সু শান্তি বিৰাজ কৰে ৰাধাকৃষ্ণৰ চিত্ৰ ৰাধাকৃষ্ণৰ চিত্ৰ ড্ৰয়িং ৰুমত বা বেডৰুমত লগালে প্ৰতিপত্নীৰ মাজত মৰম চেনেহ বৃদ্ধি পায় মা লক্ষীৰ থিয় হৈ থকা চিত্ৰ লক্ষীদেৱীক চঞ্চলা বুলি কোৱা হয় সেইবাবে ঘৰত যদি থিয় হৈ থকা লক্ষীদেৱীৰ চিত্ৰ লগায় তেতিয়া লক্ষীদেৱী সেই স্থানত কেতিয়াও নাথাকে লক্ষীদেৱী পদুম ফুলত বহি থকা চিত্ৰহে ঘৰত লগাব লাগে লভ বাৰ্ডছৰ চিত্ৰ লভ বাৰ্ডছৰ চিত্ৰ নৱদম্পতীৰ কক্ষত লগাব লাগে তাজমহলৰ চিত্ৰ তাজমহলৰ চিত্ৰ কেতিয়াও ঘৰত লগাব নালাগে তাজমহল এটা কবৰ গতিকে এনেকুৱা কবৰৰ চিত্ৰ ঘৰত লগালে নকৰাত্মক শক্তি বৃদ্ধি পায় ডুবি থকা জাহাজৰ চিত্ৰ ডুবি থকা জাহাজৰ চিত্ৰ ঘৰত লগালে আপোনাৰ বিচাৰ বিবেচনা নকৰাত্মক হৈ পৰে মন অস্থিৰ হয় আৰু ই ঘৰখনৰ উন্নতিৰ বাধাৰ সৃষ্টি কৰে গতিকে এই চিত্ৰ কেতিয়াও ঘৰত লগাব নালাগে তাৰোপৰি পাহাৰ প্ৰাকৃতিক দৃশ্য জলপ্ৰপাতৰ চিত্ৰ ময়ুৰ পক্ষীৰ চিত্ৰ ধ্যানমগ্নবুদ্ধ শিশু কৃষ্ণৰ মাখন খোৱা চিত্ৰ ধৰ্মানুষ্ঠানৰ চিত্ৰ মাছৰ চিত্ৰ পদুম ফুলৰ চিত্ৰ ঘাঁহ খাই থকা হৰিণৰ চিত্ৰ মহান ব্যক্তিৰ চিত্ৰ পঞ্চমুখী হনুমানৰ চিত্ৰ গণেশৰ চিত্ৰ হাতীৰ চিত্ৰ গাই গৰুৰ চিত্ৰ পাৰচৰাইৰ চিত্ৰ ইত্যাদিৰ ফটো ঘৰত লগাব পাৰে বন্ধুসকল আজিৰ ভিডিঅ'টোত ইমানেই আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে মোৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু এনেধৰণৰ বাস্তু সম্পৰ্কীয় ভিডিঅ'বোৰ চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ